মই ৰুষ্টমলি ছৰ দুৱাগৰে মই এটা এটা কথা কব বিচাৰিছো মই দেখিবলৈ পাইছো পাঠশালা আপোনাৰ ভাইমনৰ মূল কেন্দ্ৰ আমাৰ হবৰ বৰি বুলি কোৱা হয় আৰু লগতে পাঠশালাৰ শিক্ষা নগৰী কিন্তু মই এই নগৰখনলৈ আহি এটা কথা অনুভৱ কৰিলো এটা ভাল অডিটৰিয়াম অভাৱ এটো আশ্চৰ্যজনক কথা যে ইমান ডাঙৰ এখন ঠাই ইমান ভাইমনৰ আপুনি আমি কৈছো যে মানে মূল কেন্দ্ৰ বুলি কোৱা হৈছে কিন্তু তাৰ এখন এটা ভাল অডিটৰিয়াম অভাৱ আমি আজি আহি এইটো কাৰণে অডিটৰিয়াম কৰিবলগীয়া আছে এইটো কথা অত্যন্ত আক্ষেপৰ কথা ৰুষ্টমানে কিহৰ কাৰণে অন্য নগৰ পালি দিলো এটা সৰু সৰু কথা পাঠশালা এখন ইমান ডাঙৰ প্ৰখ্যাত ঠাই তাত ভাল অডিটৰিয়াম এটা দিব পৰা নাই সাংসদজনে আচলতে প্ৰকৃতাৰ্থত বাকী উন্নয়নমূলক উন্নয়নমূলক কাম কাজত কেনেকুৱা ধৰণৰ ভূমিকা আমি ইতিমধ্যে কৈছে যে এখন শুই থকা সাংসদ কি কব বিচাৰে মই প্ৰথমে ডি ৱাই 365 ধন্যবাদ জনাইছো আমাৰ কিছু কথা কোৱাৰ সুযোগ দিয়াৰ বাবে লগতে মই বৰপেটা সমষ্টিৰ সমূহ ভোটাৰক ধন্যবাদ জনাইছো যোৱা পাঁচ বছৰৰ কাৰণে আমাৰ দলত প্ৰাৰ্থী মাননীয় ইছমাইল হোসেন চাহাবক জয়ী কৰাই দিছিল তাৰ কাৰণে মই কৃতজ্ঞতা প্ৰকাশ কৰিছো সকলো ভোটাৰলৈ মই ইছমাইল চাহাবৰ হৈ কব খুজি আছো এইটোৱে যে যোৱা পাঁচ বছৰত তেওঁ এম পি হৈ থাকি আপুনি যিটো কথা উত্থাপন কৰিছে প্ৰণয় দাই ইয়াত পাঠশালাত মানে আপোনাৰ সভাগৃহ যিটো বাজাৰ কমিটি তাত পাঁচ লাখ টকাটো দিছে সেই কাম হৈ আছে মানে রাগ মঞ্চর কারণে পাঁচ লাখ টাকা দিছে সেটোর কাম হয়ে আছে মগুরিয়া সাংস্কৃতিক কেন্দ্র করার কারণে পাঁচ লাখ টাকা দিছে সেটোর কাম হয়ে আছে আজি আপনার হেলো না পাঁচ লাখ টাকাতেও দিছে আৰু এটা ডাঙৰ কথা মই ইছমাইল চাহাবৰ হৈ কৈ আছো তেখেত এজন সাংসদ ইয়াৰ আগত যিমান সাংসদে নাছিল কিয় এই তোৰ সাংসদ পুঁজি গোটেই সমষ্টিত সমভাৱে ভগাই দিয়া ইয়াৰ আগত দেখা নাই কিন্তু তেওঁ পোৱা যিমান টকা গোটেইখিনি টকা আজি পাটাচাৰ পুঁজিত যিমান টকা দিছে ব্ৰহ্মপুৰত যিমান টকা দিছে বৰপেটা যিমান টকা দিছে আপোনালোকে জিন্দাবাদ ধ্বনি দিবলৈ মই অনুষ্ঠান পাতা নাই অনুগ্ৰহ কৰি জিন্দাবাদ ধ্বনি দি দিব আমি ইয়াত অনুষ্ঠান পাতিছো বৰপেটাৰ সমষ্টি উন্নয়নৰ হলে ইয়াত জিন্দাবাদ ইয়াৰ ধ্বনি কৰিব অনুগ্ৰহ জিন্দাবাদ ধ্বনি দিব কাৰণ আমি আমি বাৰে বাৰে কৈছো এই অনুষ্ঠান পাতিছো আমি অকল বৰপেটা সমষ্টিৰ কল্যাণৰ কাৰণে বৰপেটা সমষ্টিৰ উন্নয়নৰ কথা লৈ পেলাই হয় মই মই আহিম অকল আহিম আপোনাৰ ওচৰলৈ মই বৰপেটা দুয়োগৰাকী মাননীয় সাংসদ ইছমাইল হোসেন হুছেইনগৰীয়াৰ কমলাজীৰ সন্দৰ্ভত আপোনালোকে মই কিবা প্ৰতিক্ৰিয়া প্ৰকাশ কৰিব নেকি আপুনি কওক বৰদলৈ ডাঙৰীয়া শূন্যৰ আৱিষ্কাৰ ভাৰতবৰ্ষত আপুনি যদি এই মুহূৰ্তত মোক শূন্যৰ বিষয়ে বক্তৃতা দিবলৈ মই আধা ঘণ্টা দিম কিন্তু ইছমাইল হোসেন নামৰ বিৰাট শূন্যটোৰ বিষয়ে মই আধা মিনিটো ক'ব নোৱাৰো বৰদলৈ ডাঙৰীয়া অকল টকা ভগোৱাৰ কাৰণে যদি এজন এম এল এ লাগে এজন সাংসদ লাগে মই কম ভাৰতৰ গণতন্ত্ৰৰ সংজ্ঞা সলনি কৰিব হ'ল টকা ভগোৱাৰ কাৰণে আমাক মানুহ নালাগে পাঁচ বছৰৰ কাৰণে আমাক লাগে 1951 চনৰ পৰা 2009 চনলৈ যি 12টা সাধাৰণ নিৰ্বাচন হ'ল এই নিৰ্বাচনৰ আঠটাতে ইণ্ডিয়ান নেশ্যনেল কংগ্ৰেছে জয়লাভ কৰিছে দুবাৰ চি পি এমে জয়লাভ কৰিছে এবাৰ নিৰ্দলীয় জয় কৰিছে আৰু এবাৰ জয়লাভ কৰিছে ইউ এম এফ এ এই গোটেই কেইবছৰত বৰপেটা সমষ্টিটোত সংখ্যালঘু 10গৰাকী সংঘৰে যোগদান জয়লাভ কৰিলে কিন্তু আজি মই প্ৰশ্ন কৰিব খুজিছো মাননীয় সদস্যগৰাকীক আজিও বৰপেটা জিলাৰ 61% কৃষকৰ কিয় ভূমি নাই এই উত্তৰটো দেখাতে দিব আৰু তোমাক